খুড়াই ঈশ্বরৰ সন্ধান দিয়ে নেকি? সুৰাপান কৰিলে সহজে ঈশ্বৰৰ সন্ধান পোৱা যায় নেকি? খুড়া ঈশ্বৰ প্ৰাপ্তিৰ পথ নেকি? ৰাজ্য চৰকাৰে এনে এক ধাৰণা দিব বিচাৰিছে নেকি? অম্বুবাচী মেলা উপলক্ষে কামৰূপ মহানগৰ জিলা সমিতিৰ ফালৰ পৰা এইখন বেনাৰ উলিওৱা হৈছে। বেনাৰখন মন কৰক, বেনাৰত দেখা গৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। বেনাৰত কোৱা হৈছে খুড়া একমাত্ৰ ঈশ্বৰ প্ৰাপ্তিৰ পথ নহয়, কামাখ্যা দেৱালক খুড়ামত্ত কৰাৰ উদ্দেশ্যৰে এইখন পোষ্টাৰ এইদৰে অৰা হৈছে। এইখন বেনাৰক লৈ ছ'চিয়েল মিডিয়াত ব্যাপক আলোচনা। খুড়া একমাত্ৰ ঈশ্বৰ প্ৰাপ্তিৰ পথ নহয়, ইয়াৰ অৰ্থ কি? একমাত্ৰ পথ নহ'লেও খুড়া ঈশ্বৰ প্ৰাপ্তিৰ এটা পথ নেকি? এই বেনাৰৰে কি বুজাব বিচাৰিছে? এইখিনি সময়তে তেজপুৰ সমষ্টিৰ বিজেপিৰ সাংসদ আৰ পি শৰ্মাই তেজপুৰত খুড়া সম্পূৰ্ণৰূপে ৰাজ্যজুৰি নিষিদ্ধ কৰাৰ দাবী উত্থাপন কৰিছে। সুপ্ৰিম কোৰ্টৰ আদেশ, নেশ্যনেল ঘাইপথৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 500 মিটাৰ দূৰত হ'ব লাগিব। কিন্তু খোৱা মানুহটো খাবই, যেতিয়া গুৱাহাটীত বেন কৰা, হাইকোৰ্টে বেন কৰি দিলে, খানাপাৰাত গৈ 10 কিলোমিটাৰ দূৰত গৈ লাইন লগাই কিনি আছিলে মানুহবিলাকে। খুড়ামুক্ত কৰিব লাগে অসমকো। নাই, খুড়ামুক্ত মই বাৰে বাৰে আহ্বান জনাই আছোঁ। মতৰ মত ব্যক্তিগত পদক্ষেপ হ'ব পাৰে। যদি বিহাৰে যদি খুড়ামুক্ত কৰিব পাৰে, বিহাৰ নিচিনা ইমান ডাঙৰ ষ্টেট, ইমান জনসংখ্যা, বহুত জনসংখ্যা অসমত, গৈ অসমে কিয় নোৱাৰিব? অসমে পাৰিব। আমি নাম কীৰ্তন গোৱা জাতি, নামঘৰত সদায় ৰাতিপুৱা গধূলি আমি নাম গাওঁ। গতিকে নাম গাই ভাল ভাল পাওঁ আমি, মদ খাই আমি ভাল নাপাওঁ। তেজপুৰৰ এক চৰকাৰী কাৰ্যসূচীত ভাগ ল'বলৈ যোৱা আৰ পি শৰ্মাই লগতে কয় যে খুড়াৰ বাবে শিক্ষাৰ মানদণ্ড হ্ৰাস পাইছে। যিতে হওক য'তে হওক, হাইকোৰ্টে 3 মাহ বেন কৰি দিছিলে মদৰ দোকানবিলাক গুৱাহাটীত। লাঠিচাৰ্জ কৰিবলৈ হ'ল অসম পুলিচক খানাপাৰাত, ইমান ভিৰ হ'ল। গতিকে আমি মাতৃশক্তিক, বিশেষকৈ মা দেউতাক মই আহ্বান জনাইছোঁ আপোনালোকৰ মাধ্যমেৰে, মদ জাতীয় বস্তুৰ পৰা ল'ৰা ছোৱালীক দূৰ ৰাখিলে ভাল হয়, সমাজ ভাল হ'ব, পঢ়া শুনা ভাল হওক। আজি চাওক চেন্নাই বা আপোনাৰ তামিলনাডু বা কেৰেলাৰ CBSE ৰিজাল্ট হ'ল 98%, অসমৰ ৰিজাল্ট 65%, কিয়? 65% কিয়? ইমান পোহৰ কিয় আমি পঢ়া শুনাত? গতিকে ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰক, মদ ধপা জাতীয় বস্তুৰ পৰা দূৰত থাকক, ভাল সমাজ হওক, আদৰ্শময় গাঁও হওক, আদৰ্শময় পৰিয়াল হওক, আদৰ্শময় দেশ হওক, আদৰ্শময় অসম হওক, সেয়া আহ্বান। আৰু মদ জাতীয় বস্তুৰ পৰা, ধপা জাতীয় বস্তুৰ পৰা আজি ইমান কেঞ্চাৰ আৰু কিডনী, লিভাৰ, হাৰ্টৰ বেমাৰ আহে নহয়, ডেইলি 3টা 4টা আহে। উল্লেখযোগ্য যে দীৰ্ঘ সময় ধৰি আৰ পি শৰ্মাই খুড়া নিষিদ্ধকৰণৰ দাবী উত্থাপন কৰি আহিছিল। অচিনী বৰা, আছাম টক, তেজপুৰ।